ओम शांति। आज मुरली तारीख 3 जून 2022। बाबा कैसे मर्मर सन्तान एया कबरस्थान और परिस्थान खेल एक समय कबरस्थान आको परिस्थान हब तुम लोग कबरस्थान प्रति अंतर आकर्षण राख नागे। प्रश्न खुदी बाबा मनुष्य कंटू एट कथा जानि गा सको संशय दूर हो जा। उत्तर कैसे बाबा पिता कौन है तो कैनक आए यू कथा जानि गो संशय दूर हो जाए पिताक नजाने तैयार संशय दूर हम नारे निश्चय बुद्धि हम विजयमाल आंटी कथा सेकेंड पूरा निश्चय जन्म उचित। गीत छोड़विदे आकाश सिंहासन एरी दियक आकाश सिंहासन। ओम शांति। पिता बहि सन्तानक बुझा एया बेहदर आत्मिक पिता सको आत्माय रूप तो निश्चय सलनी कर निराकार सकार कर्म क्षेत्र भूमिका पालन करे सन्तानक कह बाबा आपुनी आमार दरे रूप सलाक निश्चय सकार रूप धारण कर ज्ञान दी नान मनुष्यरे रूप लबा सन्तान जाने आम निराकार पाशत सकार हथाथ एने निराकारी सृष्टि एया पिता बहि शुनाय कय तुम लोग निजर चौराशी जन्म कहनी नजाना मैं एवर शरीर प्रवेश बुझा आसो एव तो नजाने कृष्ण तो सत्यजुग राजकुमार आबलगिया है पतित सृष्टि पतित शरीर कृष्ण बगा अपवित्र आसिल आको कला अपवित्र केनेक हल यू कोनेओ नजाने एनेक कहे सर्प दंशन करव पाँच विकार कथा कम सीत बहिले कला हो जाए श्यम सुंदर बुली कृष्णक कय मोर तो शर ना जी बगा बा कला हम मैं तो चिर पवित्र हूँ मैं कल्प कल्प संगम आँ जैसे कलिजुगर अंत और सत्यजुगर आदि है मये स्वर्गर स्थापना कर लगे सत्यजुग से सुखधाम कलिजुग से दुखधाम एक समय मनुष्य मात्र सको पतीत सत्यजुगर लक्ष्मीनारायण महाराजा महाराणी प्रशासनक भ्रष्टाचारी बुली तो क्या नब इत सको पतीत भारत स्वर्ग आया देवी देवता राज्य आपूर्ण पावन श्रेष्ठाचारी आष्टाचारिये श्रेष्ठाचारी पूजा कर सन्यासी पवित्र है गति के अपवित्र सकर आगत मूर दुआ सन्यासी गृहस्थी अनुकरण तो एक नक मात्र कह दिए अमुक मैं अमुक सन्यासर अनुगामी सैया अनुसरण हम तुम लोगों सन्यासी हो जाता अनुगामी क्या हम गृहस्थी अनुगामी है कि पवित्र तो नन्यासी नुबुझा और निजे नुबुझे जे आम तो अनुसरण नकरूँ इतना तो माता पिता पूरा अनुसरण लगे गायन करा है माता पिता अनुसरण करोरे संगर पर बुद्धिजुग आतराब लगे सको देहधार आतरा मूर अर्थात एकम्र पितार सगवा पितार ऊर उपस्थित हो जाबा आको सत्यजुगत आबा तुम लोग अलराउंडार आदिर पर अंत भूमिका पालन करूता चौराशी जन्म ला आदिर पर अंत अंतर पर आदि तुम लोग जाना आमार अलराउंड भूमिका चले अन्य धर्मवलम्बी सकर आदिर पर अंत भूमिका नचले आदि सनातन हो एक देवी देवता धर्म प्रथम सूर्यवंशी आसिल एतिया तुम लोग जाना जे आमी आदिर पर अंत अलराउंड चौराशी जन्म परिक्रमा लगा पाशत अह तो अलराउंडार हम नारे एया बुध शक्तिर कथा पितार बाहिरे कोने बुझाब नारे पुन प्रथमे हये दैवी धर्म आधाकल्प सूर्यवंशी चंद्रवंशी राज्य चले एतिया तो एटु खोर बहुत सर जुग इके संगम कय कुम्भ कय तेके स्मरण करे हे परम पिता परमात्मा आही आमाक पतित सकलक पावन करि तुलक पिता साक्षात करिबोलै किमान हाबाथुरी खाई थके फुरे यज्ञ तप दान पुण्य आदि करि थके लाभ एक नए एतिया तुम लोग हाबाथुरी खुआर पर मुक्त हो गला
সেয়া হৈছে ভক্তি কাণ্ড, সেয়া হৈছে জ্ঞান কাণ্ড। ভক্তি মার্গ আধাগল্প চলে, এয়া হৈছে জ্ঞান মার্গ। এই সময়ত তোমালোকক পুরনি সৃষ্টির প্রতি বৈরাগ্য জন্মায়, সেইভাবে এয়া হৈছে তোমালোকর বেহদর বৈরাগ্য। কিয়নো তোমালোকে জানা এই গোটেই সৃষ্টি এতিয়া কবরস্থান হব, এই সময়ত কবরস্থান আকৌ পরিস্থান হব। এয়া হৈছে কবরস্থান পরিস্থানের খেল। পিতাই পরিস্থান স্থাপন করে যাক স্মরণ করে, রাবণক কোনেও স্মরণ নকরে। মুখ্য এটা কথা বুঝিলে সকলো সংশয় দূর হয়ে যাব। যেতালেক প্রথমতে পিতাক না জানে তেতালেক সংশয় বুদ্ধিরে হয়ে থাকিব। সংশয় বুদ্ধি বিনা শান্তি, যথাযথ আমার অর্থাৎ সকল আত্মার পিতা, তেওই বেহদর উত্তরাধিকার দিয়ে, নিশ্চয়েরেহে বিজয়মালাত গথা যাব পারে। এটি এটি শব্দ প্রতি সেকেন্ডত নিশ্চয় জন্মিব লাগে। বাবাই কয় তেন্তে পুরা নিশ্চয় জন্মিব নালাগে জানো, পিতা বলে নিরাকারে কোয়া হয়, এনেতো গান্ধীকো বাপুজি বলে কৈছিল, কিন্তু ইয়াতো বিশ্বর বাপুজি লাগে নয় জানো। তেওতো হয়ে বিশ্বর ঈশ্বর পিতা, মানে গড ফাদার, বিশ্বর ঈশ্বর পিতা, তেওতো বহুত ডাঙর হল নয় জানো। তেওর পরা বিশ্বর বাচ্চাই পোয়া যায়, ব্রহ্মার দ্বারা বিষ্ণু রাজ্য স্থাপনা হয়। তোমালকে জানা আমি এই বিশ্বর মালিক আসিল, আমি এই দেবী দেবতা আসিল, আকৌ চন্দ্রবংশী বৈশ্যবংশী ক্ষুদ্রবংশী হলো। এই সকলবর কথা তোমালোক সন্তানকলে বুঝি পা। পিতাই কয়ও মূর এই জ্ঞান যজ্ঞত বিঘিনি বহুত আহিব, এ হল রুদ্র জ্ঞান যজ্ঞ, ইয়ারপরা বিনাশর অগ্নি প্রজ্বলিত হয়, ইয়াত গোটেই পুরনি সৃষ্টি নাশ হয়ে এক দেবতা ধর্মর প্রতিষ্ঠা হয়ে যাব। তোমালোকক বুঝাওতাজন হয়েছে পিতা, তেও সত্য কয়, নরপরা নারায়ণ হওয়ার সত্য কথা শুনায়। এই কথাব তোমালোকে এতিয়াহে শুনা, এয়া কোনো পরম্পরাগতভাবে নচলে। এতিয়া পিতাই কয় তোমালোকে 84 জন্ম পুরা করেছা, এতিয়া আকৌ নতুন সৃষ্টির তোমালোকর রাজ্য হব। এয়া হল রাজযুগর জ্ঞান, সহজ রাজযুগর জ্ঞান একমাত্র পরমপিতা পরমাত্মার হে আছে, যাক প্রাচীন ভারতের রাজযুগ বলে কয়, যথাযথ কলিযুগ সত্যযুগ করে তুলিছিল। বিনাশও আরম্ভ হয়েছিল ক্ষেপণাস্ত্ররে কথা, সত্যযুগ ত্রেতাতো কোনো যুদ্ধ নহয়, পাছত আরম্ভ হয়, এয়া ক্ষেপণাস্ত্রর শেষ যুদ্ধ। আগতে তরুয়ালেরে যুদ্ধ করেছিল, তারপর বন্দুক বারুদ ব্যবহার করলে, তারপর আকৌ তুপ হিলই উলিয়ালে, এতিয়া বোমা উলিয়াইছে, নহলেনো গোটেই বিশ্বর বিনাশ কেনেকে হব। আকৌ তার লগত প্রাকৃতিক দুর্যোগও আছে, মুসলধার বরষুণ দুর্ভিক্ষ, এয়া হয়েছে প্রাকৃতিক দুর্যোগ, ধরে লওয়া ভূমিকম্প হয় তাক প্রাকৃতিক দুর্যোগ বলে কোয়া হয়। এই ক্ষেত্রত কোনোবাই কি করব পারে, কোনোবাই যদি নিজের বীমাও করাইছে তেনতে কোনে আর কাক দিব, সকল মরি যাব, কোনেও একোয়ে না পাব। এতিয়া তোমালকে একো বীমা করাব লাগে পিতার ওসর, বীমা ভক্তিতো করে কিন্তু তার বিনিময়ত আধাকল্পর কারণে পায়। ইয়াতো তোমালকে পোনপটিয়াক বীমা করবা, কোনোবাই যদি সকলবর বীমা করায় তেও বাদশাহী পাই যাব, যেনে বাবাই ব্রহ্মাবাই নিজের কথা কয় সকলো দি দিল, বাবার ওসর সম্পূর্ণ বীমা করাই ললে, সেয়েহে সম্পূর্ণ বাদশাহী পায়। বাকি তো এই সৃষ্টিয়ে নাশ হয়ে যায়, এয়া হল মৃত্যুলোক, কারোবার ধূলিত পুত যাব, কারোবার রজাই খাব, যেতিয়া করবার জুই লাগে বা কিবা আপদ হয় তেতিয়া সুরে লুটপাট করে, এয়া সময়ে হয়েছে অন্তিমর, সেয়েহে এতিয়া পিতাক স্মরণ করব লাগে, সহায় করব লাগে। এই সময়ত সকল পতীত তোমালোক তেওলোকে পাবন সৃষ্টি স্থাপনা করিব নোৱাৰে, এইটোতো পিতারহে কাম, পিতাকে আহ্বান করে নিরাকারী সৃষ্টির পর আহক, আহি রূপ ধারণ করক। সেয়েহে পিতাই কয় মই সাকারত আসিছো, রূপ ধারণ করেছো, কিন্তু সদায় এওর শরীরত থাকিব নোৱাৰো, আরোহীয়ে জানো গোটেই দিন আরোহণ করে থাকে, বলদত আরোহণ করা দেখায়, ভাগ্যশালী রথ মনুষ্যর দেখায়। এতিয়া এইটো শুদ্ধ নে সেইটো, গোশালা দেখায় না গোমুখও দেখায়, বলদত আরোহণ আকো গোমুখেরে জ্ঞান দিয়ে, এয়া জ্ঞান অমৃত ওলায়, অর্থ আছে নহয়। গোমুখর মন্দিরও আছে, বহুত লোক যায়, সেয়েহে
ভাবে গোমুখৰ পৰা অমৃত নিগৰে সেয়া গৈ পান কৰিব লাগে। সাতশ চিৰি আছে, সকলোতকৈ ডাঙৰ গোমুখটো এও ব্ৰহ্মা হয়। অমৰনাথলৈ কিমান পৰিশ্ৰম কৰি যায় তাত একোৱেই নাই, সকলো ঠগবাজি। কেনেকৈ দেখুৱাই যে শংকৰে পাৰ্বতীক কথা শুনালে। এতিয়া পাৰ্বতীৰ জানো দুৰ্গতি হ'ল যে তেওঁক বহি কথা শুনালে। মনুষ্যই মন্দিৰ আদি নিৰ্মাণ কৰাত কিমান খৰচ কৰে। পিতাই কয়, খৰচ কৰি কৰি তোমালোকে সকলো পইচা হেৰুৱাই পেলালা। তোমালোক কিমান চহকী আছিলা, এতিয়া কঙাল হৈ গ'লা, পুনৰ মই চাহি চহকী কৰি তোলোঁ। তোমালোকে জানা পিতাৰ পৰা আমি উত্তৰাধিকাৰ ল'বলৈ আহিছোঁ, তোমালোক সন্তানসকলক দি আছোঁ। ভাৰত হৈছে পৰমপিতা পৰমাত্মাৰ জন্মভূমি, গতিকে সকলোতকৈ শ্ৰেষ্ঠ তীৰ্থ নহ'ল জানো। আকৌ সকলো পতিতক পাৱন পিতায়ে কৰি তোলে। গীতাত পিতাৰ নাম থকাহেঁতেন সকলো ইয়ালৈ আহি ফুল অৰ্পণ কৰিলেহেঁতেন। পিতাৰ বাহিৰে সকলোকে সদগতি কোনোৱে দিব পাৰে? ভাৰতেই সকলোতকৈ শ্ৰেষ্ঠ তীৰ্থ, কিন্তু কোনেও গম নাপায়। নহ'লেতো যেনেকৈ পিতাৰ মহিমা অপৰম্পাৰ, তেনেকৈ ভাৰতৰো মহিমা আছে। নৰক আৰু স্বৰ্গ ভাৰত হয়, অপৰম্পাৰ মহিমা স্বৰ্গৰেই আছে। অপৰম্পাৰ নিন্দা আকৌ নৰকৰ কৰিব। তোমালোক সন্তানসকল সত্যখণ্ডৰ মালিক হোৱা, ইয়ালৈ বাবাৰ পৰা বেহদৰ উত্তৰাধিকাৰ ল'বলৈ আহিছা। পিতাই কয়, মনমনা ভৱ আৰু সকলোৰে পৰা বুদ্ধিৰ যোগসূত্ৰ ছিঙি মামিকম স্মৰণ কৰা। স্মৃতিৰেহে পবিত্ৰ হ'বা, জ্ঞানৰ দ্বাৰা উত্তৰাধিকাৰ ল'ব লাগে। জীৱন মুক্তিৰ উত্তৰাধিকাৰটো সকলোৱে পায়, কিন্তু স্বৰ্গৰ উত্তৰাধিকাৰ ৰাজযোগ শিকাসকলেহে পায়। সদগতিটো সকলোৰে হ'বই নহয় জানো, সকলোকে উভতাই লৈ যাব। পিতাই কয়, মই কালৰো কাল, মহাকালৰো মন্দিৰ আছে। পিতাই বুজাইছে অন্তিম সময়ত প্ৰত্যক্ষতা হ'ব, তেতিয়া বুজিব যে যথাযথ এওঁলোকক শুনাওতাজন বেহদৰ পিতাই হয়। কথা কাহিনী শুনাওতাই যদি এতিয়া কয় যে গীতাৰ ভগৱান কৃষ্ণ নহয় শিৱহে, তেতিয়া সকলোৱে ক'ব এওঁৰো বিকেৰ ভূত লম্বিছে, সেয়েহে এতিয়া এওঁলোকৰ সময় হোৱা নাই, শেষৰ ফালে মানিব। এতিয়া যদি মানি লয় তেনেহ'লেতো তেওঁলোকৰ সকলো গ্ৰাহকেই গুচি যাব। ভালৰ আজি কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা ভাৱদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাভাৱে মুখ্য সাৰ এক নম্বৰ, অন্য সকলোৰে সংগ এৰি মাতা পিতাক পূৰা পূৰা অনুসৰণ কৰিব লাগে। এই পুৰণি সৃষ্টিৰ প্ৰতি বেহদৰ বৈৰাগ্যী হৈ ইয়াক পাহৰি যাব লাগে। দুই নম্বৰ, এয়া অন্তিম সময়, সকলো অন্ত হোৱাৰ পূৰ্বে নিজৰ ওচৰত যিখিনি আছে সেয়া বীমা কৰি ভৱিষ্যতে সম্পূৰ্ণ বাট চাই ল'ব লাগে। বৰদান দিছে, ব্ৰাহ্মণ জীৱনত সদায় আনন্দৰ খোৰাক পথ্য খাওঁতা বা খুৱাওতা শ্ৰেষ্ঠ ভাগ্যৱান ভৱ। ব্ৰাহ্মণ জীৱনত সদায় আনন্দৰ খোৰাক খাওঁতা আৰু খুৱাওতা শ্ৰেষ্ঠ ভাগ্যৱান ভৱ। বিশ্বৰ মালিকৰ আমি বালক অথবা মালিক হওঁ, এইটো ঈশ্বৰৰ নিচা আৰু আনন্দত থকা বাহ মোৰ শ্ৰেষ্ঠ ভাগ্য অৰ্থাৎ নচীব। এই আনন্দৰ ঝুলনাত সদায় ঝুলি থকা, সদায় সৌভাগ্যশালীও হোৱা আৰু সদায় আনন্দৰ খোৰাক খোৱা আৰু আনকো খুওৱা, আনকো আনন্দৰ মহাদান দি সৌভাগ্যশালী কৰি তোলা। তোমালোকৰ জীৱনেই আনন্দময় হয়, আনন্দত থকা মানেই জীয়াই থকা, এয়াই ব্ৰাহ্মণ জীৱনৰ শ্ৰেষ্ঠ বৰদান। শ্লোগান, সকলো পৰিস্থিতিত সহনশীল হোৱা, তেতিয়া আনন্দৰ অনুভৱ কৰি থাকিবা। সকলো পৰিস্থিতিত সহনশীল হোৱা, তেতিয়া আনন্দৰ অনুভূতি কৰি থাকিবা। মাতেশ্বৰীজীৰ অমূল্য মহাবাক্য, এক নম্বৰ, আমাৰ এই ঈশ্বৰীয় জ্ঞান নিজৰ বুদ্ধিৰ পৰা উদয় হোৱা নাই, এয়া কোনো নিজৰ জ্ঞান অথবা কল্পনাও নহয় অথবা সংকল্পও নহয়, কিন্তু এই জ্ঞান গোটেই সৃষ্টিৰ যিজন ৰচয়িতা হয় তেওঁৰ পৰা শুনা জ্ঞান, আৰু লগতে শুনি অনুভৱ আৰু বিবেকত যি অনা যে হয় সেয়া বাস্তৱত তেওঁ তোমালোকক শুনাই আছে। যদি নিজৰ বিবেকৰ কথা হ'লহেঁতেন তেন্তে কেৱল নিজৰ মাজতে চলিলেহেঁতেন, কিন্তু এয়াতো পৰমাত্মাৰ দ্বাৰা শুনি বিবেকেৰে অনুভৱ কৰি ধাৰণ কৰা হয়। যি কথা ধাৰণ কৰা হয় সেয়া নিশ্চয় যেতিয়া বিবেক আৰু অনুভৱত আহে তেতিয়াহে নিজৰ বুলি মানি লোৱা হয়। এইটো কথাও
এইটো কথাও এওঁৰ দ্বাৰা আমি জানিছোঁ। তেন্তে পৰমাত্মাৰ ৰচনা কি? পৰমাত্মা কোন? বাকী কোনো নিজৰ সংকল্পৰ কথা নহয়। যদি হ'লহেঁতেন তেন্তে নিজৰ মনতে উদয় হ'লহেঁতেন। এয়া নিজৰ সংকল্প, সেয়েহে আমাৰ স্বয়ং পৰমাত্মাৰ দ্বাৰা যি মুখ্য ধাৰণাযোগ্য জ্ঞানৰ সাৰ প্ৰাপ্ত হৈছে, সেয়া হৈছে মুখ্যতঃ যুগযুক্ত হোৱা। কিন্তু যুগযুক্ত হোৱাৰ পূৰ্বে জ্ঞানৰ প্ৰয়োজন। যুগযুক্ত হ'বলৈ প্ৰথমে জ্ঞান লাগে বুলি কয়। কিয় কয়? প্ৰথমে ভাবা, বুজা আৰু পাছত যুগযুক্ত হোৱা। সদায় এনেকৈ কোৱা হয়, প্ৰথমে জ্ঞান লাগে, নহ'লেতো বিপৰীত ধৰ্ম বিপৰীত কৰ্ম হ'ব। সেয়েহে প্ৰথমতে জ্ঞানৰ প্ৰয়োজন। জ্ঞান হৈছে এক উচ্চ অৱস্থা, যাক জানিবৰ বাবে বুদ্ধিৰ প্ৰয়োজন। কাৰণ উচ্চতকৈ উচ্চ পৰমাত্মাই আমাক পঢ়ায়। 2 নম্বৰ, এই ঈশ্বৰীয় জ্ঞানে এফালে চিঙে আনফালে জোৰা লগায়। একমাত্ৰ পৰমাত্মাৰ সংগ লোৱা, যিটো শুদ্ধ সম্বন্ধেৰে আমাৰ জ্ঞানৰ শ্ৰী আগবাঢ়িব। কিয়নো এই সময়ত আত্মা কৰ্মবন্ধনৰ বশীভূত হৈ আছে। সেয়া আদিতে কৰ্মবন্ধন ৰহিত আছিল আৰু পাছত কৰ্মবন্ধনত আহিল, আৰু এতিয়া পুনৰাই তাক নিজৰ কৰ্মবন্ধনৰ পৰা মুক্ত কৰিব লাগে। এতিয়া নিজৰ কৰ্মৰো বন্ধন থাকিব লাগে নালাগে, আৰু কৰ্ম কৰাটো নিজৰ হাতত ৰাখিব লাগে, অৰ্থাৎ কৰ্মৰ ওপৰত নিয়ন্ত্ৰণ থাকিব লাগে। তেতিয়াহে কৰ্মবন্ধনৰ সৃষ্টি নহ'ব। ইয়াকে জীৱনমুক্তি বুলি কোৱা হয়। নহ'লেতো কৰ্মবন্ধনত চক্ৰত আহিলে সদাকালৰ কাৰণে জীৱনমুক্তি প্ৰাপ্ত নহ'ব। এতিয়াতো আত্মাৰ পৰা শক্তি নোহোৱা হৈ গ'ল, আৰু আত্মাৰ নিয়ন্ত্ৰণ নোহোৱাকৈ কৰ্ম হৈ গৈছে হৈ আছে। কিন্তু কৰ্ম আত্মাৰ দ্বাৰা হ'ব লাগে, আৰু আত্মাত শক্তি জাগ্ৰত হ'ব লাগে, আৰু কৰ্মক এনেকুৱা স্থিতিলৈ আনিব লাগে যাতে কৰ্মৰ বন্ধন নাথাকে। নহ'লেতো মনুষ্য সুখ দুখ সুখৰ মেৰপাকত আহি যায়, কিয়নো কৰ্মই তেওঁলোকক টনা আজোৰা কৰি থাকে। আত্মাই শক্তি আহৰণ কৰে যাতে কৰ্মৰ বন্ধনত নাহে। এয়া হৈছে ফলাফল। এই কথাবোৰ ধাৰণ কৰিলে সহজ হৈ যাব। এই ক্লাছটিৰ উদ্দেশ্য এইটোৱেই। বাকী আমি কোনো বেদ শাস্ত্ৰ পঢ়ি ডিগ্ৰী আহৰণ কৰিব নালাগে। তাৰ সলনি এই ঈশ্বৰীয় জ্ঞানৰ দ্বাৰা নিজেই নিজৰ জীৱন গঢ়িব লাগে, যাৰ কাৰণে ঈশ্বৰৰ পৰা সেই শক্তি আহৰণ কৰিব লাগে। ভাল বাৰু। ওম শান্তি।